হাই মই Pritisikha আজি মই ভাবিছো বাড়িতে পোৱা কিছুমান বস্তুৰে ৰান্ধিম বৰ্তমান কৰোনাৰ অসমৰ দ্ৰুতগতিত বৃদ্ধি পাইছে আপোনালোক সকলো ঘৰতে থাকিব নিজক লগতে পৰিয়ালটোকো সুৰক্ষিত কৰি ৰাখিব পৰাপক্ষত উলাই কৰি নাযাব আৰু গলেও কিবা কিবি বিশেষ কাম ৰতহে যাব আজি বাড়িত মই কি পালো আৰু সেইখিনি মই কেনেদৰে ৰান্ধো আপোনালোকে চাব আহক এতিয়াতো বহুত আমাৰ সময় আছে হাতত নহয় জানো আৰু এই সময়খিনিত আপোনালোকেনো ঘৰত কি কৰিব সকলোৱে নিজৰ বাৰীতে খেতি কৰক যদি পাৰে নহলে ফুলৰ বাগিচা কৰক নহলে কিছুমান হাতৰ চিলাই কৰক মহিলাসকলে যিবিলাকে লিখা মেলা কৰে তেওঁলোকে লিখা মেলা কৰক এনেকৈ কাম সময়খিনি অতিবাহিত কৰক আৰু পৰাপক্ষত কিন্তু বাহিৰলৈ ওলাই নেযাব তাহলে আহকচোন চাওঁ আজি মই কি বনাইছো আপোনালোকৰ কাৰণে এয়া সব মই লৈছো পনীৰ এয়া আমাৰ বাৰীতে লাগিছিলে পেপসিকাম এয়া মই মান ধনিয়া পাত নগা ধনিয়া বুলি কয় কিছুমানে তিনটা লৈছো এয়া আলু গুটি কাটি লৈছো সৰু সৰুকে দুটা পিয়াজ লৈছো অকনমান আদা লৈছো কেইটামান নহৰু লৈছো আৰু কেইটামান কণ বিলাহী মই গুটি কিটা চেপি উলিয়াই লৈছো আৰু কেইটামান মই গুটি হেতি থৈছো তেতিয়া হলে আহকচোন মই কেনেকৈ বনাও চাব এতিয়া মই এই কণ বিলাহী কিটা পিছি লম মিক্সাৰ বাটি আপোনালোকৰ ঘৰত যদি মিক্সাৰ নাথাকে তেতিয়া পিছি নললেও হ'ব বাৰু মই পিছিয়ে লৈছো নহৰু কিপুটাও ইয়াতে মই দি দিছো আদাও দি দিম এইখিনি মই অকনমান পানী দি পেলাই সব পিছি লম এয়া মই কেৰাহীত তেল দি লৈছো ইয়াতে এতিয়া মই তেজপাত গিটা দি দিম আৰু কেইটামান গোটা জিৰা দি দিম এতিয়া মই ইয়াতে মই কাটি লোৱা আলুখিনি দি দিছো আলুখিনি অকমান ভাজি লম আলুখিনি অকমান নিমখ দি দিম নিমখ দি দিলে সোনকালে সিজিব আৰু ইয়াতে মই ঢাকনখন দি দিছো এয়া চাওক আলুখিনি মোৰ অলপ অলপ সিজিছে এতিয়া মই ইয়াতে কাটি লোৱা ডাঙৰকে কাটি লোৱা পিয়াজখিনি দি দিছো ভালদৰে লৰাই দিম এতিয়া এইখিনি মই এখন থালত কাঢ়ি লম এতিয়া মই সেই কাঢ়ি লোৱা আলু আৰু পিয়াজখিনি মোৰ কাঢ়ি লোৱা কেৰাহীখনতে মই পুনৰ আকৌ অকমান তেল দি ইয়াতে মই মিক্সাৰত মাৰি লোৱা বিলাহী আদা আৰু নহৰু পেষ্টখিনি দি দিছো ইয়াত হেতু মই অকমান আখালি পানী দি দিছো এয়া সব কেৰাহীত মই দি দিছো ইয়াতে মই অকমান জিৰা গুৰি ৰেড চিলি হালধি আৰু অকমান নিমখ দি দিছো এতিয়া এইখিনি মই ভালদৰে ভাজিম যেতিয়ালৈকে ইয়াৰ পৰা তেলটো নিগৰি নাহে তেতিয়ালৈকে মই এইখিনি ভাজি থাকিম লৰাই দিছো ভালদৰে এইখিনি প্ৰায় ভজা মোৰ হৈ গৈছে এতিয়া মই ইয়াত কাটি লোৱা কেপসিকামখিনি দি দিম আৰু ভালদৰে লৰাই দিম এতিয়া এইখিনি মই ভালদৰে লৰাই লম লৰাই লৈ পেলাই এতিয়া মই ইয়াত ঢাকনখন দি দিম এতিয়া ঢাকনখন লৰাই পেলাই চাম দাঙি চাইছো ঢাকনখন এয়া চব কেপসিকামখিনি সিজিছে এতিয়া মই ইয়াত মই ভাজি থোৱা আলু আৰু পিয়াজখিনি দি ভালকৈ লৰাই দিম এনেকৈ ভালকৈ লৰাই দিম গেছটো অকমান কমাই দিম এতিয়া মই ইয়াত অকমান পানী দি দিম ভালকৈ সিজিবলৈ পানী বৰ বেছি নিদো যেহেতু মই এইখিনি গ্ৰেভি টাইপত বনাম
সাইডত লাগি থাকিবলৈ দিয়া নাই ভালকৈ লৰাই পুনৰ আকৌ ঢাকনখন দি দিম গেছটো মই ইয়াত কমাই দিম কাৰণ গেছটো বেছিকৈ দিলে কি হ'ব পানীখিনি সোনকালে শুকাই যাব আৰু ভালদৰে নিহিজিব আৰু গেছটো আমি কমাই বনাবই লাগে পৰাপক্ষত তেতিয়া খাবলৈ টেষ্টি হয় সো এতিয়া মই সিজিলে প্ৰায় অলপ এতিয়া মই ইয়াত পনীৰখিনি দি দিছোঁ কাষৰ পৰা এনেকৈ অলপ জোল দি দিছোঁ পনীৰখিনিৰ ওপৰত পনীৰখিনি যিহেতু মই ভাজি লোৱা নাই আপোনালোকে মন কৰিলে পনীৰখিনি ফ্ৰাই কৰিও ল'ব পাৰে পনীৰখিনি মই এনেকৈ খাই ভাল পাওঁ কোমল হৈ থাকে এতিয়া মই আকৌ ঢাকনিখন দি দিম পুনৰ আকৌ ভালকৈ লৰাই দিছোঁ ঢাকনখন দাঙিলৈ আপোনালোকে এনেদৰে বনোৱা চব্জি ৰুটিৰ লগতো খাব পাৰে বা ভাতৰ লগতো খাব পাৰে এতিয়া মোৰ কেপচিকামখিনি প্ৰায় সিজিবই আকৌ অকণমান ঢাকি দিছোঁ এয়া চাওক মোৰ গৰম কেপচিকামৰ ভাজি বনাই হৈ গ'ল এতিয়া মই ইয়াত কাটি লোৱা কেঁচা ধনিয়াখিনি দি দিম আৰু এতিয়া ইয়াত মই কেঁচাকৈ থোৱা কণ বিলাহীকেইটা দি দিম যিহেতু চব্জিখিনি বহুত গৰম হৈ আছে কণ বিলাহীকেইটা এই গৰমতে সিজি যাব কণ বিলাহী সিজিবলৈ বেছি গৰম নালাগে অৱশ্যে কেঁচা হৈ থাকিলেও খাই ভাল লাগে দেখিবলৈও ভাল লাগিছে সাইডে মিলাই দিছোঁ আপোনালোকে এনেদৰে বনোৱা পনীৰ চব্জি খাই চাবচোন খাই পেলাই কেনে পায় মোক জনাব যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব আৰু বহুত শ্বেয়াৰ কৰিব আজিলৈ আহোঁ তেনেহ'লে ধন্যবাদ